হেল্ল' ৱেলকাম টু মাই আনাডাৰ ব্লগ। আজি আমি যাম অলপ জেগাটো ঘূৰাম, আপোনালোকক চাবি ভিডিঅ'টো শেষলৈকে যোৱা। আমাৰ ইলেক্ট্ৰিক কেটলি এটা আহিছে। এই ঠাণ্ডাটো হাফলঙত একদম কুঁৱলি পৰি থাকে, মানে এই কুঁৱলিত মানে পানী খাব নোৱাৰি, সেইকাৰণে মানে অলপ আমি ইলেক্ট্ৰিক কেটলি এটা অৰ্ডাৰ দিলোঁ। দামটো হ'ল আপোনাৰ রুমত কিবা দুটামান বস্তু নাইকিয়া হৈ গ'ল আমাৰ ইউটিউবৰ মালিকৰ, তথাপিও নিবলৈ আহিলোঁ। নিবলৈ মানে সৰু সুৰা বস্তু, উল্লেখ কৰা কোনো জড়িত নাই। তথাপি এতিয়া গোৰখালী বস্তিৰ পৰা এতিয়া আমি ভিডিঅ' আৰম্ভ কৰিম, বন্দী থাকক। গোৰখালী বস্তিলৈ গৈ আছোঁ এতিয়া আমি, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব। কি আমনি লাগিলে এইবিলাক নিউ কেনেকুৱা লাগিছে? গোৰখালী বস্তিলৈ গৈ একদম কেনেকুৱা লাগিছে? ইমান ধুনীয়া পাহাৰ চাওকচোন আপোনালোকে, ইমান ধুনীয়া হাফলং। এতিয়া মই আপোনালোকৰ মাজত, তেওঁ ফ্ৰেণ্ডে হয়, মালিক মালিক অতৰা নাই দেই। আছোঁ মই, আছোঁ। পাছফালে ভিউটো চোৱা নাই, মজা লাগে বে। গোৰখালী বস্তি আন্ধেৰা হৈ গেয়া, কিমান মজা। আমাৰ কিমান প্লেনিং আছিলে যাম যাম বুলি, আজি আহিছোঁ। আহিছ? যাবিয়ে? যাবিয়ে মানে যাবলৈ, আজি যামে জেগাত। যদি নাযাওঁ? যদি নাযাওঁ মানে যাবই লাগিব, যাবই লাগিব। নাই, ল'ৰাটোৱে বহুত আশা কৰিছে, চ' দেখুৱাই দিওঁ। মোবাইলৰ মালিক বাদ দিয়ক, আজি ইউটিউবত, ইউটিউবত মই ফাটাফাটি ধাৰাল হ'ব গৈ আছে। চাই হৈয়ে আছোঁ আমি, অকণমান জেগালৈ পোৱা নাই, কিন্তু আমাৰ লগৰবিলাক আগত গৈ আছে পিছে পিছে একদম। জংঘল ঠাণ্ডা, একদম ঠাণ্ডা আহিলে আৰু হাফল। ইমান ওখ ওখ পাহাৰতো যেন তামোলবিলাক ৰুইছে, কেনেকৈ ৰুইছে জানো দেই? বৰি আছে কিন্তু ৰুইছে, একদম উঠি আছে, লপকৈ বাঢ়ি আছে তামোল গছজোপাটো। ফাইনেলি আমি গুহাত পালোহি। এইটোৱে আগৰ পুৰণা দিনৰ ৰেলৱে টানেল। কিমান আন্ধাৰ, ই এইফালে একদম দেখিয়ে পোৱা নাই, এইফালে একদম লাষ্টৰটো সেয়া, কিমান আন্ধাৰ। আগতে ইয়াতে চলিছিলে, তাৰপৰা আহিলোঁগৈ। তাত ৰাতি হোৱাৰ কাৰণে ভালকৈ ভিডিঅ'টো কৰিব নোৱাৰিলোঁ, কিন্তু আপোনালোকে চাব ভিডিঅ'টো, কেনেকৈ পায় লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আজিলৈ ভিডিঅ'টো ইমানেই।